নমস্কার স্বাগতম ইয়া হৈছে দ্রুত সংবাদ স্টুডিওত মই প্রাঞ্জল তেজপুৰত ভয়ংকৰ ঘটনা বিদ্যালয়লৈ লক্ষ্য কৰি দুৰ্বৃত্তৰ গুলি পৰুৱাস্থিত অগ্নিপৰ বিদ্যা নিকেতনত ভয়ংকৰ ঘটনা পাঠান চলি থাকোঁতে অচিনাক্ত দুৰ্বৃত্তৰ গুলি চালনা ঘটনাস্থলীত উদ্ধাৰ হৈছে পিষ্টলৰ গুলি ঘটনা কিন্তু বৰ তীব্ৰ চাঞ্চল্য বিদ্যালয়খনত পঞ্চমটো পিৰিয়ড শেষ হোৱাৰ পাছত এটা প্ৰচণ্ড শব্দ শুনিছিল ছাত্ৰ ছাত্ৰীসকলে সপ্তম শ্ৰেণীৰ শিক্ষাৰ্থীসকলে শুনিছিল প্ৰচণ্ড শব্দ ঘটনা সন্দৰ্ভত শিক্ষকক জনাইছিল শিক্ষাৰ্থীসকলে ঘটনাস্থলীত উপস্থিত শীৰ্ষ আৰক্ষী বিষয়াৰ দল তেওঁলোকে আৰম্ভ কৰিছে তদন্ত মহানগৰীত পুনৰ যুৱতীৰ মৃতদেহ উদ্ধাৰ প্ৰেমিকৰ সৈতে লিভ ইনত থকা যুৱতীৰ মৃতদেহ উদ্ধাৰ ঋতিকা সোণাৰ নামৰ মেঘালয়ৰ যুৱতীৰ মৃতদেহ উদ্ধাৰ হাতীগাঁৱৰ কাছা লিমিটেডো এপাৰ্টমেণ্টত উদ্ধাৰ মৃতদেহ রূপেশ রয় নামৰ পশ্চিমবঙ্গৰ এজন যুৱকৰ সৈতে আছিল ঋতিকা দুয়োজনে একেলগে ফ্লেটটোত আছিল বহুদিনৰ পৰা সম্প্ৰতি গুৱাহাটী মেডিকেল কলেজত ৰখা হৈছে যুৱতীগৰাকীৰ মৃতদেহ হত্যা নে আত্মহত্যা ৰহস্যৰ আৱৰ্তত সমগ্ৰ ঘটনা হাবালাৰ ধন লৈ গুৱাহাটীত গ্ৰেপ্তাৰ আৰক্ষী সাংবাদিক ভৰলু থানাৰ এছ আই মুবাৰক আলী এছ আই অনুৰাগ বৰা সাংবাদিক তৌফিক উদ্দিন আহমেদক গ্ৰেপ্তাৰ তিনিওজনে মিলি হাবালাৰ পৰা লৈছিল 30 লাখ টকা 21 নৱেম্বৰত গুৱাহাটীত এটা ভাড়াঘৰৰ পৰা জব্দ কৰা হৈছিল 1,70,00,000 টকা হাবালাৰ ধন দুজন ৰাজস্থানী লোকৰ ভাড়াঘৰৰ পৰা জব্দ হৈছিল বৃহৎ পৰিমাণৰ হাবালাৰ ধন অভিযানৰ সময়তে আৰক্ষী সাংবাদিকে আত্মসাত কৰিছিল ধন হাবালা চক্ৰৰ পৰা ধন আত্মসাতৰ সন্দৰ্ভত সাঙুৰ খাইছে বিকি আলী নামৰ এটা মাটিৰ দালালৰ নাম মাটিৰ দালাল বিকি আলীৰ ঘৰ উজান বজাৰত ঘটনাৰ আঁৰত আৰু বহু লোক জড়িত থকাৰ তথ্য লাভ ক্ৰাইমব্ৰাঞ্চে অব্যাহত ৰাখিছে অভিযান ধৃত এছ আই মুবাৰকৰ ঘৰৰ পৰা উদ্ধাৰ 17,50,000 সাংবাদিক তৌফিকৰ ঘৰৰ পৰা উদ্ধাৰ 4,00,000 টকা আৰক্ষীৰ ইনফৰ্মাৰ খাইৰুলৰ ঘৰৰ পৰা জব্দ 7,20,000 টকা সোধপোছৰ বাবেও আটক শ্বৰীফ নামৰ অন্য এজন লোকক কেইজনমানৰ পৰা এই পৰ্যন্ত আৰক্ষীয়ে উদ্ধাৰ কৰিছে 28 লাখতকৈ অধিক টকা এই মুহূৰ্তৰ আমাৰ হাতত পৰা তথ্যমতে 35 লাখতকৈ হয়তো বেছি টকা উদ্ধাৰ কৰা হৈছে তেলেংগানা বিধানসভা নির্বাচনের ভোটগ্রহণ সম্পন্ন 119খন আসনের তেলেঙ্গানাত ভোটগ্রহণ তেলেঙ্গানাত এইবার কংগ্রেস বিজেপি আর পিআরএসের মাজ ত্রিকোণীয় যুঁজ নির্বাচনত প্রতিদ্বন্দ্বিতা করেছে মোট 2,290 প্রার্থী মোট 3,26,00,000 ভোটার আছে তেলেঙ্গানাত সরু ডাঙর 109টা রাজনৈতিক দলের প্রার্থী অবতীর্ণ হয়েছে নির্বাচনত ভোটগ্রহণ কেন্দ্রসমূহত দেখা গেল ভোটারের দীঘলীয় শারি তৃতীয়বাৰ শাসন দখল কৰিব বুলি শাসনৰ বাকজৰী দখল কৰিব বুলি আশাবাদী মুখ্যমন্ত্ৰী কে চি ৰাও তেলেংগানাৰ গঠনৰ পৰাই মুখ্যমন্ত্ৰী হৈ আছে কে চি ৰাও কে চি ৰাওৱে দুটা সমষ্টিৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হৈছে প্ৰাক্তন ক্ৰিকেটাৰ মহম্মদ আজহাৰুদ্দিনো নামিছে নিৰ্বাচনত যোৰাবাদত গৰু ভৰ্তি দুখন বাহন জব্দ বাহন দুখনত উদ্ধাৰ 22টা গৰু ভৰিত বান্ধি বস্তাৰে ঢাকি সৰবৰাহ কৰিছিল গৰু আৰক্ষীৰ জালত 3টা সৰবৰাহকাৰী ধৃত ফাইজুল ইছলাম শামছুদ্দিন আলী আৰু আশ্ৰাফুল ইছলাম নগাঁৱৰ পৰা বৰ্ণিহাটলৈ সৰবৰাহ কৰিছিল গৰু ভুল বুজাবুজিৰ বাবে আত্মহত্যা কৰিলে অনুষ্কা শইকীয়াই আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে এই তথ্য বুধবাৰে দিনৰ ভাগৰ পৰা দিছপুৰ আৰক্ষীয়ে জেৰা চলাইছিল অনুষ্কাৰ প্ৰেমিক ৰাহুলক জেৰাৰ অন্তত নিশা ৰাহুলক ঘৰলৈ যাব দিয়ে আৰক্ষীয়ে অনুষ্কাৰ আত্মহত্যাত জড়িত নাই ঘৰৰ মালিক বন কৰা মহিলা জুনু বৰাও জড়িত নাই আত্মহত্যাত ৰাহুলৰ প্ৰতিটো ভাষ্যৰ মিল পাইছে আৰক্ষীয়ে নিশা 10:38 ৰাহুলক শেষ মেছেজ দিছিল অনুষ্কাই প্ৰেমক লৈ অনুষ্কা আৰু ৰাহুলৰ মাজত হৈছিল কিছু সংঘাত অনুষ্কাই প্ৰেমিক ৰাহুললৈ মেছেজত লিখিছিল মোক আৰু তুমি নোপোৱা জুনু বৰাৰ মতে নিশা সেইদিনা ভাত খোৱা নাছিল অনুষ্কাই অনুষ্কাই যে আত্মহত্যা কৰিছিল সেই আৰক্ষীৰ তদন্তত নিশ্চিত হৈছে কংগ্ৰেছত আকৌ আভ্যন্তৰীণ কলহ পি এ চি কমিটিত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ নাম বাদ দি কংগ্ৰেছ দলৰ জুনিয়ৰ নেতা নুৰুল হুদাৰ নাম সন্নিৱিষ্ট কৰা কেন্দ্ৰ কৰি অসন্তুষ্ট হৈছে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱপ্ৰকাষ্ঠ চিৰাচৰিত প্ৰথা জলাঞ্জলি দি শাসকীয় পক্ষই নিজৰ মুনাফা লাভৰ স্বাৰ্থত বিৰোধী দলপতিৰ নাম পি এ চি কমিটিৰ পৰা বাদ দিছে বুলি অভিযোগ কমলাক্ষ পুৰকাষ্ঠৰ চি এ এৰ বিৰুদ্ধে শিৱসাগৰত প্ৰতিবাদ কৃষকমুক্তি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ শিৱসাগৰ দোলমুখ চাৰিআলিত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী চি বলবৎ হ'বই বুলি চি এ এ বলবৎ হ'বই বুলি অমিত শ্বাহে ঘোষণা কৰাৰ পিছতেই প্ৰতিবাদমুখৰ শিৱসাগৰ ডিব্ৰুগড়ৰ এইচ এম ৰিজৰ্টত বিৰোধী ঐক্য মঞ্চৰ বৈঠক দিনৰ 1 বজাৰ পৰা আৰম্ভ হয় গুৰুত্বপূৰ্ণ বৈঠক বৈঠকত উপস্থিত থাকে 15টা দলৰ সভাপতি সম্পাদক কংগ্ৰেছৰ সভাপতি ভূপেন বৰা দেৱব্ৰত শইকীয়া আৰু ৰকিবুল হুছেইনৰ লগতে কেইবাগৰাকীও নেতা উপস্থিত থাকে আনহাতে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আপৰ নেতা মনোজ থানোৱাৰকে ধৰি 15টা দলৰ শীৰ্ষ নেতা উপস্থিত থাকে বৈঠকত আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিক প্ৰতিহত কৰাৰ ৰণকৌশল তৈয়াৰৰ গোটত বা এই ৰণকৌশল তৈয়াৰৰ বাবে বিৰোধী গোটে বিশেষ বৈঠকৰ আয়োজন কৰে তৃণমূল কংগ্ৰেছ অসমৰ সভাপতি ৰিপুণ বৰাই প্ৰস্তুত কৰা উমৈহতীয়া ন্যূনতম কৰ্মসূচী খচৰাখন চূড়ান্ত কৰা হয়
পুনৰ কোকৰাঝাৰ লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব সাংসদ নবকুমাৰ শৰণীয়াই লোকসভা নিৰ্বাচনত বিজেপি বিৰোধী দলসমূহ একত্ৰিত হলে অসমত বিজেপি জিৰ হ'ব বুলি সাংসদগৰাকীয়ে মন্তব্য কৰে এবাৰ কোকৰাঝাৰৰ পৰা জয়লাভ কৰিব বুলি বাক্সাৰ জালাহত মন্তব্য কৰে নবশৰণীয়াই দেশৰ কেইবাখনো ৰাজ্যত গণসুৰক্ষা পাৰ্টীয়ে নিৰ্বাচনত প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ লগতে ভৱিষ্যতে দেশৰ প্ৰধানমন্ত্ৰী হ'ব বুলিও মন্তব্য কৰে সাংসদগৰাকীয়ে ডিব্ৰুগড়ত অনুষ্ঠিত বিৰোধী ঐক্যৰ বৈঠকত অংশগ্ৰহণ কৰি কা সন্দৰ্ভত আব্দুল খালেকৰ প্ৰতিক্ৰিয়া কা বা চি এ এ কোনো কাৰণতেই মানি লোৱা নহ'ব বুলি মন্তব্য আব্দুল খালেকৰ নলবাৰীত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আমাৰ সংকল্প বিকশিত ভাৰত কাৰ্যসূচীত উপস্থিত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল নলবাৰীৰ জাগৰাত অনুষ্ঠিত এই অনুষ্ঠানত উপস্থিত থাকে বিজেপিৰ বহুসংখ্যক কৰ্মকৰ্তা কেন্দ্ৰীয় চৰকাৰে চি এ এ বলবৎ কৰিব বুলি পশ্চিমবংগত ঘোষণা কৰাৰ পিছতেই শিৱসাগৰত তীব্ৰ প্ৰতিক্ৰিয়া অখিল গগৈৰ চি এ এ আহিলে পুনৰ বৃহৎ আন্দোলনৰ হুংকাৰ অখিল গগৈৰ অমিত শ্বাহৰ মন্তব্য গৰিহণা অখিল গগৈৰ চি এ এ বলবৎ হ'লে ঘাইকৈ তিনিখন ৰাজ্যৰ বিপদ হ'ব বুলি মন্তব্য অখিল গগৈৰ চি এ এ বলবৎ হ'লে অসম পশ্চিমবংগ আৰু ত্ৰিপুৰাৰ বিপদ হ'ব এজনো বিদেশী নাগৰিকক অসমত স্থান দিয়া নহ'ব বুলি শিৱসাগৰত হুংকাৰ অখিল গগৈৰ কোনো কাৰণতে এ আই ইউএফৰে মিত্ৰতা নহয় কংগ্ৰেছৰ গোলাঘাটত এই কথা পুনৰবাৰ স্পষ্ট কৰিলে কংগ্ৰেছ সাংসদ গৌৰৱ গগৈয়ে আনহাতে পাব্লিক একাউণ্ট কমিটিৰ অধ্যক্ষ পদটো নুৰুল হুদাক দিয়াত লৈ কংগ্ৰেছৰ দুটা ফৈদত বিভক্ত হোৱা নাই বুলি মন্তব্য কৰে সাংসদগৰাকীয়ে ইজৰাইলৰ জেৰুজালেমৰ প্ৰৱেশদ্বাৰক বৃহস্পতিবাৰে পুৱা সন্ত্ৰাসবাদীৰ গুলীচালনা সন্ত্ৰাসবাদীৰ গুলীচালনাত প্ৰাণ হেৰুৱালে তিনিজনকৈ সাধাৰণ লোকে গুলীচালনাত আহত ছজনকৈ লোক আহত দুজনৰ অৱস্থা অতি সংকটজনক কলিয়াবৰত গাড়ী চোৰৰ উপদ্ৰৱ উলুৱনি চাৰিআলিৰ পৰা চুৰি হ'ল মাৰুতি ইক' বাহন ৰাজুমণি বৰা নামৰ লোকজনক ঘৰৰ সন্মুখৰ পৰাই চুৰে নিলে বাহনখন ঘটনা সন্দৰ্ভত কলিয়াবৰ আৰক্ষী থানাত এজাহাৰ ভুক্তভোগী লোকজনৰ ওদালগুৰিৰ টংলাৰ সমীপৱৰ্তী হাছৰাপাৰাত বৰশী বোৱা প্ৰতিযোগিতাৰ প্ৰথম পুৰস্কাৰ 150,000 টকা দ্বিতীয় পুৰস্কাৰ 70,000 টকা আৰু তৃতীয় পুৰস্কাৰ 50,000 টকা অসমৰ বিভিন্ন প্ৰান্তৰ লগতে পশ্চিমবংগ ডিমাপুৰ নাগালেণ্ড মেঘালয় অৰুণাচল আদিৰ প্ৰতিযোগীয়েও বৰশী বোৱা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে সৰ্বমুঠ 155গৰাকী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে মাজুলী জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতৰ গুৰুত্বপূৰ্ণ ৰায় নাবালিকাক ধৰ্ষণৰ গোচৰত অভিযুক্ত 52 বছৰীয়া সুৰেণ হাজৰিকাক 20 বছৰৰ সশ্ৰম কাৰাদণ্ডৰ নিৰ্দেশ আদালতৰ আনহাতে ডি এন এ টেষ্ট নকৰাকৈ ৰায়দান দিয়াৰ অভিযোগ অভিযুক্তৰ পৰিয়ালৰ 52 বছৰীয়া সুৰেণ হাজৰিকাৰ কামনাৰ বলি হৈ অন্তঃসত্ত্বা হৈছিল এগৰাকী নাবালিকা আদালতে ভুক্তভোগী নাবালিকাক 5,00,000 টকাৰ ক্ষতিপূৰণ দিবলৈ নিৰ্দেশ দিয়াৰ লগতে 50,000 টকা আজিয়েই প্ৰদান কৰাৰ ৰায় প্ৰদান কৰে তামোলপুৰৰ নাৰায়ণপুৰত বোৱাৰীৰ ৰহস্যজনক মৃত্যু কেন্দ্ৰ কৰি চাঞ্চল্য মাম্পী দাস নামৰ এগৰাকী বোৱাৰীৰ মৃত্যু কেন্দ্ৰ কৰি ৰহস্য বিবাহৰ পিছৰে পৰা স্বামী পৰিয়ালে মহিলাগৰাকীক শাৰীৰিক নিৰ্যাতন চলাই আহিছিল বুলি অভিযোগ মহিলাগৰাকীক স্বামী গয়াৰাম দাসে হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা চলোৱাৰ অভিযোগ 3 বছৰ পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিল দুয়ো দুয়োৰে আছে 1.5 বছৰীয়া সন্তান ঘটনাৰ উচিত তদন্তৰ দাবী মাম্পী দাসৰ পৰিয়ালৰ বঙাইগাঁও জিলা প্ৰশাসন আৰু শিক্ষা বিভাগৰ উদ্যোগত ডাক্তৰ বাণীকান্ত কাকতি মেধা বঁটা প্ৰদান অনুষ্ঠান অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকে অসম বিধানসভাৰ উপাধ্যক্ষ নোমল মমিন স্থানীয় বিধায়ক ফণী ফুকন চৌধুৰী বঙাইগাঁও মহাবিদ্যালয়ত অনুষ্ঠিত বঁটা প্ৰদান অনুষ্ঠানত জিলাখনৰ মুঠ 516গৰাকী ছাত্ৰ ছাত্ৰীক ডাক্তৰ বাণীকান্ত কাকতি মেধা বঁটা প্ৰদান কৰা হয় অনুষ্ঠানত উপস্থিত থাকে জিলা আয়ুক্ত নৱদীপ পাঠক অতিৰিক্ত আয়ুক্ত মগেন নৰহ কৃষ্ণাই ডাইৰং কঠালগুৰি নাহৰ পুতুকীৰ আতংক নাহৰ পুতুকীৰ মুক্ত বিচৰণক লৈ অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য নাহৰ পুতুকীৰ আক্ৰমণত নিহত এটা গাহৰি পাহাৰৰ পৰা নাহৰ পুতুকীক খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰাৰ সন্দেহ দৰঙৰ পদুঘাটত দুষ্কৃতিকাৰীয়ে ধাননি পথাৰত অগ্নিসংযোগ কৰা কৃষকৰ পৰিয়ালৰ ঘৰত উপস্থিত ডিজিপি জি পি সিং পৰিয়ালটোৰ 4 বিঘা ধান অগ্নিকাণ্ডত জাহ গৈছিল ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে ডিজিপিক সংগ দিয়ে দৰঙৰ এছ পি প্ৰকাশ সোণোৱালে উল্লেখযোগ্য যে পূৰ্বে দৰঙৰ পশ্চিম পদুঘাট শ্যামতিলা গাঁৱত শতাধিক হিন্দু পৰিয়ালে বাস কৰিছিল কিন্তু নিৰাপত্তাজনিত কাৰণত এঘৰ এঘৰকৈ সকলো পৰিয়াল গাঁও এৰি গুচি গ'ল গাঁওখনত থাকি যোৱা একমাত্ৰ পৰিয়ালটোৰ ধাননি পথাৰত অগ্নিসংযোগ কৰে দুৰ্বৃত্তই জননেতা ভীমবৰ দেউৰীৰ 76 সংখ্যক মৃত্যুবাৰ্ষিকী পালন শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে ভীমবৰ দেউৰী দিৱস 2023 অসম চৰকাৰৰ উদ্যোগত অনুষ্ঠিত হৈছে এই কাৰ্যসূচী অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ পৃষ্ঠপোষকতাত আৰু দেউৰী স্বায়ত্তশাসিত পৰিষদ দেউৰী ছাত্ৰ সন্থাৰ যৌথ উদ্যোগত অনুষ্ঠিত হয় ভীমবৰ দেউৰীৰ 76 সংখ্যক মৃত্যুবাৰ্ষিকী উপস্থিত থাকে মুখ্যমন্ত্ৰী অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী আহোম জনগোষ্ঠী স্বৰ্গদেউ চালুং চুকাফা আৰু মহাবীৰ চিলাৰায়ক তুচ্ছ তাচিল্য কৰা দুই ইউটিউবাৰৰ বিৰুদ্ধে শিৱসাগৰ সদৰ
থানাত তিনিখনকৈ এজাহাৰ দাখিল শিৱসাগৰ থানাত তিনিটাকৈ সংগঠনে পৃথকে পৃথকে দাখিল কৰিলে এজাহাৰ সামাজিক মাধ্যমত আহোম জনগোষ্ঠীক তাচিল্য কৰা আশিষ ৰহমান আৰু সারা সাংমাৰ বিৰুদ্ধে কোচ ৰাজবংশী ছাত্ৰসন্থা টাই আহোম যুৱ পৰিষদ আৰু আটাছুৱে দাখিল কৰিলে এজাহাৰ দুই যুৱক যুৱতীৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ লোৱাৰ দাবী সংগঠনকেইটাৰ নগাঁৱৰ বেবেজিয়াত বন্যহস্তীৰ মুক্ত বিচৰণ নিশা হলেই কন্দলী পাহাৰৰ পৰা নামি অহা এটা বৃহৎ হাতীৰ জাক পাৰ হয় নিজ কঠিয়াতলীৰ 36 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে ফলত ৰাষ্ট্ৰীয় ঘাইপথতে আবদ্ধ হৈ পৰে শ শ বাহন খাদ্যৰ সন্ধানত অহা বন্যহস্তীৰ জাকে নষ্ট কৰিছে শ শ বিঘা ধান খেতি ইফালে বন্যহস্তীৰ খেদাত ব্যৰ্থ হৈছে নগাঁৱৰ বন বিভাগ বন্যহস্তীৰ উপদ্ৰৱত অতিষ্ঠ হৈছে নগাঁৱৰ কঠিয়াতলী কন্দলী ননৈ ৰাঙলু গমাৰী আটি কছাৰী গাঁৱৰ লগতে 10খনৰ অধিক গাঁও ৰাইজ কাজিৰঙাৰ চেপেনা কুবুৱা গাঁওবাসী ৰাইজৰ উদ্যোগত ৰাস উৎসৱ নৱজ্যোতি শিল্পী সমাজৰ নাট্যমন্দিৰত আয়োজন কৰা হয় শ্ৰী শ্ৰী কৃষ্ণ ৰাস মহোৎসৱ আৰু তাতেই সুন্দৰ পৰিৱেশৰ সৃষ্টি হয় তিনিদিনীয়াকৈ আয়োজন কৰা এই ৰাস উৎসৱত মুখ্য অতিথি হিচাপে উপস্থিত থাকে স্থানীয় বিধায়ক তথা মন্ত্ৰী অতুল বৰা শ্ৰীকৃষ্ণৰ সম্পূৰ্ণ ৰাসলীলাৰ মঞ্চ মুকলিৰ বন্তি প্ৰজ্বলন কৰে অতুল বৰাই ৰঙীয়া তৰণীত আকৰ্ষণীয় হৈ পৰিছে ৰাস মহোৎসৱৰ আটক ধুনীয়া মণ্ডপে দৃষ্টি আকৰ্ষণ কৰিছে দৰ্শকৰ বিজুলীৰ ভিন্ন ৰঙেৰে পোহৰাই তোলা ব্যতিক্ৰমী এই মণ্ডপটো চাবলৈ হাজাৰ হাজাৰ ভক্ত ৰাইজে ভিৰ কৰে প্ৰায় 26 লাখ টকাৰ বাজেটেৰে আয়োজন কৰা ৰাস মহোৎসৱত বিপণীসমূহত আটক ধুনীয়াকৈ স্থাপন কৰা হৈছে শ্ৰীকৃষ্ণৰ মৃণ্ময়মূৰ্তিসমূহ ইয়াৰে 11টা মৃণ্ময়মূৰ্তিত বৈদ্যুতিক কলা কৌশল প্ৰয়োগ কৰি আকৰ্ষণীয় কৰি তোলা হৈছে 26 নৱেম্বৰত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল